তোমালোকক প্ৰথমতে সন্ধিনো কাক বোলে তাক ক'ব বিচাৰিছোঁ। ওচৰাওচৰিকৈ থকা দুটা শব্দৰ প্ৰথম শব্দৰ শেষৰ বৰ্ণ আৰু দ্বিতীয় শব্দটো আদি বৰ্ণ বা প্ৰথম বৰ্ণৰ মিলনকে সন্ধি বোলে। পুনৰ তোমালোকক কৈছোঁ, ওচৰাওচৰিকৈ থকা দুটা শব্দৰ শেষৰ বৰ্ণ আৰু দ্বিতীয় শব্দটো আদি বৰ্ণ বা প্ৰথম বৰ্ণৰ মিলনকে সন্ধি বোলে। সন্ধি সাধাৰণভাৱে ক'বলৈ গ'লে বৰ্ণৰ লগত বৰ্ণ মিলনকে সন্ধি বোলে। যেনে নৰক যোগ অসুৰ সমান নৰকাসুৰ। এতিয়া এই উদাহৰণটো কৰ লগত অযোগ হৈ এটা বেলেগ শব্দৰ সৃষ্টি হৈছে, যিটো হ'ল নৰকা আকাৰৰ সৃষ্টি হৈছে, নৰকাসুৰ। হিম যোগ আলয় হিমালয়, মৰ লগত আ যোগ হৈ মা মাৰ মিলি হিমালয় হৈছে। এতিয়া মই তোমালোকক সন্ধি প্ৰকাৰৰ বিষয়ে অলপ ক'ব ওলাইছোঁ। সন্ধি তিনি প্ৰকাৰৰ, স্বৰ সন্ধি, ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি। এতিয়া তোমালোকক স্বৰ সন্ধি, ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধিনো কাক বোলে তাক অলপ অলপ ক'ব বিচাৰিছোঁ। প্ৰথমতে মই তোমালোকক কওঁ স্বৰ সন্ধিৰ বিষয়ে। স্বৰ বৰ্ণৰ লগত স্বৰ বৰ্ণৰ মিলনক স্বৰ সন্ধি বোলে। স্বৰ বৰ্ণৰ লগত স্বৰ বৰ্ণৰ মিলনক স্বৰ সন্ধি বোলে। যেনে পৰ যোগ অধীন সমান পৰাধীন। স্বৰ বৰ্ণ অ যোগ আ অ সমান আ, অ যোগ অ সমান আ যোগ আ সমান আ। এতিয়া আহিলোঁ ব্যঞ্জন সন্ধিৰ বিষয়ে ক'ব। ব্যঞ্জন সন্ধি, ব্যঞ্জন বৰ্ণৰ লগত স্বৰ বৰ্ণ বা ব্যঞ্জন বৰ্ণৰ মিলনকে ব্যঞ্জন সন্ধি বোলে। পুনৰ কৈছোঁ, ব্যঞ্জন বৰ্ণৰ লগত স্বৰ বৰ্ণ বা ব্যঞ্জন বৰ্ণৰ মিলনকে ব্যঞ্জন সন্ধি বোলে। যেনে দিক যোগ অন্ত সমান দিগন্ত, উত যোগ নতি সমান উন্নতি। দিগন্ত শব্দটোৰ এটা ক হৈছে ব্যঞ্জন বৰ্ণ আৰু অ হৈছে স্বৰবৰ্ণ, আৰু ব্যঞ্জন বৰ্ণৰ লগত স্বৰবৰ্ণৰ লগ লাগি ব্যঞ্জন সন্ধি সৃষ্টি হয়। এতিয়া আহিলে বিসৰ্গ সন্ধি। বিসৰ্গ সন্ধি হ'ল স্বৰ বৰ্ণ বা ব্যঞ্জন বৰ্ণৰ লগত বিসৰ্গৰ মিলনকে বিসৰ্গ সন্ধি বোলে। আকৌ তোমালোকক কৈছোঁ, বিসৰ্গৰ লগত স্বৰ বৰ্ণ বা ব্যঞ্জন বৰ্ণৰ মিলনকে বিসৰ্গ সন্ধি বোলে। উদাহৰণস্বৰূপে মন যোগ যোগ সমান মনোযোগ, নিৰ্যোগ আকাৰ সমান নিৰাকাৰ। তোমালোকক বিসৰ্গ সন্ধিৰ বিষয়ে আকৌ এবাৰ কৈছোঁ, বিসৰ্গৰ লগত স্বৰ বৰ্ণ বা ব্যঞ্জন বৰ্ণৰ মিলনকে বিসৰ্গ সন্ধি বুলি কোৱা হয়। যেনে মনোযোগ যোগ সমান মনোযোগ, নিৰ্যোগ আকাৰ সমান নিৰাকাৰ। সন্ধিৰ বিষয়ে ইমানকে কৈ মই পাঠৰ সামৰণি মাৰিছোঁ। ধন্যবাদ।